অরুণোদয় আসনি আমি 830 টকার পড়া 1250 টকা লৈকে বৃদ্ধি কৰিছো এই বছৰৰ ভিতৰতে অরুণোদয় আসনি 1400 টকা লৈকে বৃদ্ধি পাব বৰ্তমান 19 লাখ হিতাধিকাৰীৰ পৰিৱৰ্তে প্ৰথমে 27 লাখ তাৰ পিছত 35 লাখ হিতাধিকাৰী লৈ আমি আগবাঢ়ি যাম অসমৰ আত্মসহায়ক গোটৰ 39 লাখ 56 হাজাৰ মহিলাক উদ্যোগী লৈ ৰূপান্তৰ কৰাৰ বাবে আমি আন এখন অভিলাখী আসনি এই বছৰৰ ভিতৰতে আমি আৰম্ভ কৰিম এই আসনিৰ জৰিয়তে আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই প্ৰথমে 10,000 আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ সক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰি বেংকৰ জৰিয়তে আৰু টকা তেওঁলোকলৈ আমি যোগান ধৰিম যাতে তেখেতসকলে নিজকে একোজন উদ্যোগী কৰি একোগৰাকী উদ্যোগী কৰি তেওঁলোকক আমি আগবঢ়াই লৈ যাব পাৰিম আয়ুষ্মান অসম আঁচনিৰ জৰিয়তে ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালক আমি 5 লাখ টকালৈ বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনি আগবঢ়োৱাৰ বাবেও আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰোপৰি 4 লাখ টকাৰ ভাৰতৰ আন ৰাজ্যত 2.5 লাখ টকালৈকে যি মানদণ্ড আছে তাৰ পৰিৱৰ্তে বছৰি উপাৰ্জন আমি 4 লাখ টকা পৰ্যন্ত প্ৰতিটো পৰিয়ালকে একোখনকৈ আমি ৰেচন কাৰ্ড দিব সিদ্ধান্ত লৈছোঁ যাতে তেওঁলোকে বিনামূলীয়া চাউল পোৱাৰ উপৰিও বছৰি 5 লাখ টকালৈকে তেওঁলোকে যাতে স্বাস্থ্য বিনামূলীয়া স্বাস্থ্য সেৱা লাভ কৰিব পাৰে শ্ৰদ্ধাৰ ৰাইজ চৰকাৰী কৰ্মচাৰীসকলৰ বাবেও মেডিকেল ৰিএম্বাৰ্চমেণ্ট ব্যৱস্থাটো যাতে অতি সহজ আৰু সৰল হয় তাৰ বাবে আমি মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনাও অতি কম দিনৰ ভিতৰতে আৰম্ভ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ বা মনিটৰিং ছিষ্টেম চিপি গ্ৰামত আপোনালোকে আপোনালোকৰ অভিযোগ লিখক যে কোনটো অফিচাৰে কি কাম আপোনালোকৰ কৰি দিয়া নাই সেই কাম আমি আপোনালোকক কৰি দিম আপোনালোকে যেন কোনো চৰকাৰী কাৰ্যালয়তে চাহ খাবৰ কাৰণেও যেন আপোনালোকে টকা পইচা নিদিয়ে তাৰ বাবে মই আপোনালোকক 2 হাতযোৰ কৰি পুনৰবাৰ আপোনালোকক মই অনুৰোধ কৰিছোঁ আমাৰ অসমখনক আমি দুৰ্নীতিৰ কৰাল গ্ৰাসৰ পৰা মুক্ত কৰিব লাগিব অহা 2 মাহৰ ভিতৰত আমি এটা নতুন ব্যৱস্থা আৰম্ভ কৰিম সেয়া হ'ল RTPS আয়োগ অৰ্থাৎ তথ্য জনাৰ অধিকাৰ আয়োগৰ দৰে নাগৰিকৰ অধিকাৰ আয়োগ এটা আমি নিৰ্মাণ কৰিম এই যদি কোনোবা চৰকাৰী কৰ্মচাৰীয়ে আপোনালোকৰ কাম নিৰ্ধাৰিত সময়ত কৰি নিদিয়ে আপোনালোকে এই আয়োগত আবেদন দিব আৰু আয়োগে আপোনালোকৰ কামটো কৰাই দিয়াৰ উপৰিও সেই কৰ্মচাৰীজনৰ দৰমহাৰ পৰা বিলম্ব হোৱাৰ প্ৰতিটো দিনৰ বিপৰীতে 100 টকাকৈ দৰমহাৰ পৰা পইচা কৰ্তন কৰিব তেনে এক ব্যৱস্থাৰ বাবে আমি এতিয়া আগবাঢ়ি গৈ আছোঁ এনে সুন্দৰ ব্যৱস্থাৰ পিছতো কোনো লোকে চৰকাৰী কৰ্মচাৰীক ধন দৌলত দিয়া কথা চিন্তা কৰিব নালাগে তাৰ পৰা আমি আঁতৰি আহিব লাগে শ্ৰদ্ধাৰ ৰাইজ যোৱা কেইদিনমান আগতে ৰাজ্যৰ 86,000 নিবনুৱা যুৱক যুৱতীক এটকাও খৰচ নোহোৱাকৈ আমি দিয়া কৰ্ম সংস্থাপনে আমাৰ চৰকাৰৰ দুৰ্নীতি বিৰোধী সংগ্ৰামখনক আকৌ এবাৰ প্ৰতীয়মান কৰিছে অহা কিছুদিনৰ ভিতৰতে মই আকৌ 22,000 চৰকাৰী চাকৰি মুকলি কৰি দিয়াৰ সিদ্ধান্ত আকৌ এবাৰ আপোনালোকৰ আগত ঘোষণা কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ তিৰংগ পতাকাৰ তলত থিয় হৈ মই অসমৰ যুৱক যুৱতীসকলৰ লগত দুআষাৰ কথা পাতিব খুজিছোঁ আমি অসম কিমান দিন পিছুৱাই থাকিম কেৰেলা কৰ্ণাটক মহাৰাষ্ট্ৰৰ ছাত্ৰ ছাত্ৰীসকলে যদি সৰ্বভাৰতীয় প্ৰতিযোগিতাত নাম উজ্বলাব পাৰে
আমি অসমৰ যুৱক যুৱতীসকল আমি কিয় পিছুৱাই থাকিম আমাৰ ছাত্ৰ ছাত্ৰীসকল আমি কিয় পিছুৱাই থাকিম মেডিকেল ইঞ্জিনিয়াৰিংৰ সিটবিলাক আমি লব কিয় নোৱাৰিম আমি কিয় নিজকে দ্বিতীয় শ্ৰেণীৰ বা মেৰিটৰ ক্ষেত্ৰত আমি আই এছ আই পি এছ চাকৰিবিলাকলৈকে আমি কিয় যাব নোৱাৰিম আমি কিয় নিজকে দুৰ্বল বুলি ভাবিম আমি কিয় নিজকে মানসিকভাৱে আন ৰাজ্যৰ যুৱক যুৱতীতকৈ আমি কম শক্তিশালী বুলি ভাবিম কেইদিনমান আগতে নিজৰ জ্ঞান আৰু যোগ্যতাৰ ফলত লক্ষীমপুৰৰ যুৱক চয়ন দত্তই চন্দ্ৰযান থ্ৰীত জড়িত হ'ব পাৰিছে জিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াই ইয়াৰ আগতে চন্দ্ৰযান এক আৰু দুইৰ লগত জড়িত হৈ আছিল অৰ্থাৎ আজি যদি আমি অলপো প্ৰচেষ্টা কৰোঁ আমাৰ যুৱক যুৱতীসকলে সমগ্ৰ দেশৰ ভিতৰতে নিজৰ নাম উজ্বলাই তুলিব পাৰিব মই আমাৰ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাম আপোনালোকে যেন জড়তা ত্যাগ কৰে প্ৰতিযোগিতাৰ মানসিকতা নিজৰ জীৱনৰ লগত সমাহিত কৰি লয় আৰু আই এছ আই পি এছ ইঞ্জিনিয়াৰিং মেডিকেল প্ৰতিটো ক্ষেত্ৰতে অসমৰ যুৱক যুৱতীসকলে যাতে আকাশ চুব পাৰে তাৰ বাবে মই আহ্বান জনাম পিতৃ মাতৃসকলক আহ্বান জনাম যে যুৱক যুৱতীসকলৰ মাজত প্ৰতিযোগিতাৰ মানসিকতা এটা নিৰ্মাণ কৰক আন্দোলন বিবৰ্জিত পৰিৱেশ স্কুল আৰু কলেজত শিক্ষাৰ এক সুন্দৰ পৰিৱেশ নিৰ্মাণৰ যোগেদি আমি অসমৰ ছাত্ৰ ছাত্ৰীসকলক এক সুন্দৰ জীৱন দিব পাৰোঁ মই বিশ্বাস কৰোঁ যে আজি আমি সংকল্পবদ্ধ হ'ম যে অসমৰ ছাত্ৰ ছাত্ৰীসকলক আমি দেশৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ আৰু বিশ্বৰ ভিতৰত জনপ্ৰিয় আৰু বিশ্বৰ ভিতৰত উজ্বলি উঠোৱাৰ বাবে আমি এক পৰিৱেশ নিৰ্মাণ কৰিম আমি আপোনালোকক এটা কথা জনাব খুজিছোঁ যে অহা এমাহৰ ভিতৰত আমি অসমৰ প্ৰশাসনিক ব্যৱস্থাটোক সম্পূৰ্ণৰূপে এক নতুন দিগন্তলৈ লৈ যাব খুজিছোঁ মহকুমাসমূহ বিলুপ্ত হ'ব অসমত আৰু কুমাৰ ব্যৱস্থা নাথাকিব মহকুমাৰ জৰিয়তে পৰিৱৰ্তে অসমৰ জিলা সদৰক বাদ দি প্ৰতিটো সমষ্টিতে একোটাকৈ উপজিলা গঠন কৰা হ'ব আজি মহকুমাত এজন মহকুমাধিপতি থাকে কিন্তু উপজিলাসমূহত এজন অতিৰিক্ত উপায়ুক্ত থাকিব তেওঁৰ তলত মহকুমাধিপতি থাকিব চাৰ্কল অফিচাৰ থাকিব সাধাৰণ ৰাইজে যাতে সৰু সুৰা প্ৰশাসনিক কামৰ বাবে সমষ্টিৰ পৰা বাহিৰ ওলাই আহিব নালাগে তাৰ বাবে আমি এই উপজিলাসমূহ অসমত অহা এমাহৰ ভিতৰত আমি গঠন কৰিম উপজিলাৰ ভিতৰতে পি ডাব্লিউ ডি অফিচ থাকিব ইৰিগেশ্যনৰ অফিচ থাকিব ছ'চিয়েল ৱেলফেয়াৰ অফিচ থাকিব এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অফিচ থাকিব অৰ্থাৎ উপজিলাৰ বাহিৰত আমাৰ লোকসকল খুব কাচিদহে জিলা পৰ্যায়লৈকে যাব এই ধৰণৰ আমি এক সম্পূৰ্ণ প্ৰশাসনিক সংস্কাৰৰ দিশত আমি আগবাঢ়িছোঁ মই ভাবোঁ যে এই প্ৰশাসনিক সংস্কাৰে আমাৰ অসমৰ বহু সমস্যা শেষ কৰিব মহকুমাৰ আন্দোলনবিলাক শেষ হৈ যাব তাৰ লগে লগে জিলা গঠনৰ আন্দোলনবিলাক শেষ হৈ যাব আৰু সকলোৱে নিজৰ সমষ্টিতে সকলো সুবিধা পাব পাৰিব ইয়াৰ লগতে আমি সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়ত বিলুপ্ত কৰা জিলাসমূহৰ ক্ষেত্ৰতো অহা দুমাহৰ ভিতৰত এক শুদ্ধ সিদ্ধান্ত লোৱাৰ আশ্বাস মই অসমবাসী ৰাইজক দিব বিচাৰিছোঁ